সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গডৰেজ এক্সপৰ্ট ডকুন এলোভেৰাৰে আপডাল নতুন গডৰেজ এক্সপৰ্ট ৰিচ ক্ৰীমৰ সৈতে নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ য়ামাহাৰে জি আৰ 125 এফ আই হাইব্ৰিড আৰু বন্ধন বেংক কত যে ধুমুহা কত যে বেদনা কত যে জীবনৰ ব্যথা সপোনৰ পৃথিৱীত আশাবোৰ সাৰে ৰয় কেতিয়া পুৱাব নিশা জীবনে আগুয়াই অতীতে রিঙিয়াই ধুনিয়া অপুনবুৰ কৰবাত হেৰাই যায় আকৌ জি উঠা ফুল হৈ ফুলা জীৱনক আকৌ গঢ়া যাওকচোন কি হৈছে চাওক হয় চাই আছো মৰিলো ওহ গড হে ভগৱান কি বুইছা বিনয় ছাৰ মানুহৰ জীৱনৰ আচল সম্পদ হ'ল মৰম চেনেহ আদৰ হয় ছাৰ বাকী সকলোবোৰতো ইয়াত এৰি থৈয়েই যাব লাগিব এইবোৰ কথা মোক বাইদেউ আৰু ভিন্দুৱে শিকাইছিল বুইছা আমাৰ আচল শত্ৰু যে আমাৰ অহংকাৰ সেই কথাটো বাইদেউ ভিন্দুৱে মোক শিকাইছিল নে কি কোৱা আচলতে তেওঁলোকে মোক জীৱনত বহুত উপকাৰ কৰি থৈ গৈছে বুইছা বিনয় আপুনিওতো ছাৰ কমখন কৰা নাই এই ইখন ঘৰৰ কাৰণে লাগি থাকোঁতে থাকোঁতে আপুনিতো বিয়াই নকৰালে ছাৰ এই মই ইমান স্বাৰ্থপৰ হ'ব নোৱাৰো বুইছা হয় মই নোহোৱা হ'লে মোৰ ভাগিনটো কি অৱস্থা হ'লহেঁতেন তুমি এবাৰ ভাবি চোৱাচোন মই বিয়া কৰোৱা হ'লে তাক জানো এনেকৈ চোৱা চিতা কৰিব পাৰিলোহেঁতেন হয় ছাৰ আপোনাৰ দৰে ইমান বহল অন্তৰৰ মানুহ মই আজিলৈকে ক'তো লগেই পোৱা নাই ছাৰ মানুহ উদাৰ হলেহে সহজতে শান্তি বিচাৰি পোৱা যায় বুইছা নে কি কোৱা পিছে ই অফিচলৈ আহিলে নে নাই তুমি কথাবোৰ তেনেকৈ কিয় ভাবিছা মা তুমিতো জানাই দাদাই তোমাক কিমান ভাল পায় সি তোমাৰ কথা কেতিয়াও নেপেলাই চাবা সেইটো মই জানো যে সি মোৰ কথা কেতিয়াও নেপেলায় কিন্তু মই বিচাৰো টিচাৰে নিজৰ কেপেবিলিটিত কামটো পাব লাগে মিছাকৈ অৰুণাভৰ আগত সৰু হোৱাৰ কি দৰকাৰ তাতে সি অ' মা তুমি কথাটো নুবুজা কিয় দাদাৰ লগত তুষাৰ ক্লোজ নোহোৱালৈকে মই তাৰ কথাটো কেতিয়াও উলিয়াব নোৱাৰিম তুমি কিবা এটা কৰি দিয়া না মা প্লিজ অ'কে মই কি ক'ব লাগে কোৱা তুমিতো তুষাৰৰ ডিগ্ৰী কথা জানাই তুমি জাষ্ট দাদাক ক'ব লাগে যে তোমাৰ ভাল বান্ধৱী এজনীৰ ল'ৰা এজন আছে নামটো তুষাৰ শৰ্মা তাক দাদাৰ কোনোবা এটা অফিচৰ ভাল পোষ্ট এটাত এপইণ্ট কৰি দিব লাগে বাছ ঠিক আছে ইয়াতকৈ কিন্তু বেছি একো ক'ব নোৱাৰো থেংক ইউ মম লাভ ইউ থেংক ইউ আণ্টি ছাৰ আজিকালি মোৰ বৰ ভয় লাগি থকা হৈছে ছাৰ কিহৰ ভয়
এই বাবার মাহিমাক আর জীয়েকজনে যদি তার কিবা অপকার করে। বিনয়, মই জিয়াই থকালকে বাবাক সিহঁত দুজনীয়ে একো করব নোৱাৰে। ইমান দিনে সিহঁত দুজনীক মই নজরত রাখিছো, গতিকে এইবোর চিন্তা বাদ দিয়া। আর এটা কথা নহয় স্যার, এই ভাল পাওয়া লড়াটো বোলে আজিকালি প্রায় ঘরলে আহি থাকে। যিয়ে আহে আহি থাকক, আমি এইবোর মূর নকমাও। এই ফাইলটোত বাবার হতুয়াই সহি করা আনা। হব স্যার। কোন হয় আপোনালোক? হা, গুড মর্নিং ম্যাডাম। আর কোরপরা আহিছে? এইবোর কি? হা, হ্যালো ম্যাডাম, আমার সারে দি পঠিয়েছে। পেডাল লৈ খোজকাড়ি থকাতকৈ হুইল চেয়ারখনত অকণমান আরাম পাব, আর বাকিখিনি আপনাক চৰি কবৰ বাবে। ভালে ভালে লৈ যাওক ইয়াৰ পৰা এইবোৰ। আসলতে ম্যাডাম, স্যারর বহুত দুখ লাগি আছে আপনার বাবে। আপনার সহায় কৰিবলৈ নাপায় তেখেতে নিজকে ক্ষমা কৰিব পৰা নাই। প্লিজ ম্যাডাম, নহলে মোক গালি পাৰিব। আপুনি নিব নে মই এটা পুলিশ মাতিম? লৈ যাওক ইয়াৰ পৰা, লৈ যাওক। হয়, লৈ যাই বিলাক। সরি ম্যাম। আর একটা কথা শুনক, আপুনি আপোনাৰ ডিউটি কৰিছে, মই আপোনাক একো বেয়া পোৱা নাই, কিন্তু আপুনি আপোনাৰ ছাৰক এটা কথা কৈ দিব, মোৰ খোজ কাঢ়িবলৈ তেওঁৰ সহায়ৰ প্ৰয়োজন হোৱা নাই। মই নিজে নিজক ঠিক কৰিবলৈ জানো, পাৰিলে তেওঁক নিজৰ চিন্তাধাৰা ঠিক কৰিবলৈ দিয়ক, যোনে টকাৰ বাহিৰে আৰু একো চিনি নাপায়। অ'কে ম্যাম। ঠিক আছে, তুমি যোৱা। ওকে স্যার। আপনার ছোৱালীজনীর নামটো কি আছিল? মায়া, মায়া বৰুৱা স্যার। ওকে, হয় স্যার, যোৱা তুমি। এক্সকিউজ মি, ভুল আসলতে মোৰ ড্রাইভারজনের গাতে, সি অলপ বেছি স্পীডত আছিল। আপোনাৰ বিল কিমান হল মই সকলো পে কৰি দিম। বেয়া নাপায় যদি মই আপোনাক ঘর থৈ আহিব পাৰোঁ নে? আপনা কিবা হুদিছো মই? বাবা, বাবা, হা কি হ, ঘরে নোযোৱা নেকি? আমার স্টাফ সকলো গল। গৈ আছো মামা। আহা আকো, ময়ো রই আছো নহয়। কি হল বাবা, তোমার গাটো বেয়া নেকি? নাই, কিবা এটা ভাবি আছিলো মই। অ ঠিক আছে, বলা বলা। তুমি অলাগতিয়াল টেনশন বোৰ নলবাচোন, টেনশন লবলে মই আছো নহয়। তাৰ বাহিৰে নো মই তোমাক কি দিব পাৰিছো? এ কি কোৱা হে,
বিল কিমান হৈছে? যাব বিচাৰিছে আপুনি? নহয়, মই মানে আপোনাৰ সহায়ৰ মোৰ কোনো প্ৰয়োজন নাই। গতিকে আপুনি আপোনাৰ সময়বোৰ মিছাকৈ নষ্ট কৰি আছে মোৰ লগত। আচলতে এক্সিডেণ্টৰ পিছৰ পৰা মোৰ আপোনালৈ বেয়া লাগি আছে। ভাবিছিলোঁ আপোনাক অলপ সহায় কৰিব পৰা হ'লে। সেইটো আপোনাৰ ব্যক্তিগত অনুভৱ, তাৰ বাবে আপুনি কাৰোবাক এনেকৈ আমনি কৰি থকাটো মই ভাল বুলি নাভাবোঁ। আৰু শুনক, মই মোৰ জীৱনটোক লৈ সুখী, গতিকে মোক মোৰ মতে জীয়াই থাকিবলৈ দিয়ক। আৰু আপুনি নিজকে গিল ফিল কৰি থকাৰ ইমান কোনো প্ৰয়োজন নাই। মই আপোনাক কেতিয়াবাই ক্ষমা কৰি দিলোঁ। আশা কৰোঁ যাতে আমাৰ আৰু দেখা নহয় কেতিয়াও। মা, আপুনি মোক কিবা এটা কথা কম বুলি কৈছিলে নহয়? একচুৱেলি দাদা, মোৰ এজন ভাল কেণ্ডিডেট আছে, ল'ৰাজন গ্ৰেজুৱেট। অফিচতে যদি কিবা পোষ্টত সোমাই ল'ব পাৰি চাবাচোন। আৰু সি এক বছৰ ট্ৰেইনিঙো লৈ আহিছে টেলিৰ ওপৰত। মোৰ খুব ক্লজ বান্ধৱী এজনী ল'ৰা ডেইজি, সিহঁতক ভালকৈ চিনি পায়। জীৱনটোক লৈ সুখী, গতিকে মোক মোৰ মতে জীয়াই থাকিবলৈ দিয়ক। আৰু আপুনি নিজকে গিল ফিল কৰি থকাৰ ইমান কোনো প্ৰয়োজন নাই। মই আপোনাক কেতিয়াবাই ক্ষমা কৰি দিলোঁ। বাবা বাবা, আমাৰ কাৰণে সকলো ৰৈ আছে, বোলা আহা। দিয়ক এইখন প্লেটত চাচোন। কি হ'ল, ভাত ৰেডি হোৱাই নাই নেকি? হ'ল হ'ল, মই বাবাক মাতিলোঁ। জিতু, ঘৰ কৰ, যা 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 যা, ঘৰ কৰ। বল বল,
মা আপুনি মোক কিবা এটা কথা কম বুলি কৈছিলে নহয় একচুয়ালি দাদা মোৰ এজন ভাল কেণ্ডিডেট আছে ল'ৰাজন গ্ৰেজুৱেট অফিচতে যদি কিবা পোষ্টত সোমাই ল'ব পাৰি চাবাচোন আৰু সি এক বছৰ ট্ৰেইনিং লৈ আহিছে টেলিৰ ওপৰত মোৰ খুব ক্লোজ বান্ধৱী এজনী ল'ৰা ডেইজি সিহঁতক ভালকৈ চিনি পায় অৱশ্যে আমি নতুনকৈ ৰিক্ৰুইটমেণ্ট কৰাৰ কথা ভাবিছোঁ তাক এবাৰ লগ পাব দিবচোন মোক তাৰ লগত কথা পাতি চাম মই যদি তাৰ এবিলিটি আছে নিশ্চয় পাব কিবা লাগিলে ক'বা দেই বাবা তোমালোকনো কিয় ৰখি আছে ধাইমা যোৱা আকৌ খাই লোৱাগৈ ছাৰ আপোনালোকে আগতে খাই লওক জিতু মই তোক একেটা কথাকে কিয় বাৰে বাৰে কৈ থাকিব লাগে বাৰু কিবা লাগিলে আমি নিজেই লৈ খাম নহয় আৰু সকলোবোৰটো ইয়াতে আছে যা যা তহঁতে ভিতৰত খাই লগে ধাইমা যোৱা বলক বাবা আমাৰ কোম্পানীৰ নতুন ৰিকুৱাৰমেণ্ট মতে এডবোৰ অলৰেডি পেপাৰত ওলাইছে দুই এজন কেণ্ডিডেটে পল্লবিলে মেইলো দিছে আৰু আটাইকেইজন কেণ্ডিডেট মাষ্টাৰ ডিগ্ৰী আৰু আমাৰ কোম্পানীৰ ৰিকুৱাৰমেণ্ট মতে মাষ্টাৰ ডিগ্ৰীয়ে লাগে এনে ক্ষেত্ৰত চিম্পল গ্ৰেজুৱেশ্যনৰ ইকুইভেলেণ্ট পোষ্ট কিবা ওলাব জানো চাওঁচোন কি কৰিব পৰা যায় তাৰ লগত কথা পাতি চালেহে গম পোৱা যাব দৰকাৰ পৰিলে তাক আমাৰ ৱেয়াৰ হাউচতে ৰাখিব পৰা যাব এনেও একাউণ্ট ডিপাৰ্টমেণ্ট চোৱাৰ কাৰণে এজন মানুহৰ খুবেই প্ৰয়োজন হৈছে আৰু মায়ে কৈছে যেতিয়া মইতো কিবা এটা কৰিবই লাগিব আপুনি চিন্তা নকৰিব মা আপোনাক মই কেতিয়াও নিৰাশ নকৰোঁ তই বিয়াৰ কথাটো নুলিয়ালি কিয় এই ভালে নালাগিলে এখন কিবা তাতে আকৌ তেওঁলোকে ভাতৰ পাতত বহিয়েই কিবা ইম্পৰ্টেণ্ট কথা আৰম্ভ কৰিয়ে দিলে যে কথাটো কম কম বুলি থাকিয়ে গ'ল ক'বলৈ তোৰ এনেকৈ যাব ইফালে ভনীয়েৰৰ বিয়ালৈ এসপ্তাহো নাই কিবা এটা সুবিধা উলিয়াই ক'ব লাগিব কাইলৈ মানে অঁ কাইলৈ আকৌ কিবা এটা জৰুৰী কথা ওলাওক আকৌ থাকি যাওক কথাটো নোকোৱাকৈ হ'লেও তই অলপ বেছি ভয় কৰ দে বাবাৰ মনটো কেনেকুৱা তই জানো নাজান সি আজিলৈকে তোক বা মোক কিবা এটা কথাত না কৰি পাইছেনে সেইকাৰণেতো বেয়া লাগে মোৰ কাৰণে এই ঘৰখনত কিবা এটা অসুবিধা হোৱাটো মই নিবিচাৰোঁ ছাৰক ক'লেতো মোক ছাৰে একেবাৰতে যাবলৈ ক'ব কিন্তু মই গ'লে তেওঁৰ খোৱা বোৱাৰ যত্ন কোনে ল'ব সেইটোহে ডাঙৰ কথা মই মৰি গৈছো নেকি হা তাৰ মাক তাৰ জন্মতে ঢুকাইছে তাৰ পিছৰ পৰাই তুলি তালি ডাঙৰ দীঘল কৰিছো তাৰ এই তই হানো কেইবছৰ হৈছে ময়োতো জনা হোৱাৰ পৰা এইখন ঘৰতে আছো ছাৰেতো মোক কোনোদিনে চাকৰ বুলি নাভাবিলে তেওঁ সদায় নিজৰ ভায়ে নিচিনা মৰম কৰি আহিছে সেইকাৰণে কিবা এটা ক'বলৈ বেয়া লাগে কিবা টেনচনত থাকিলে যদি পটককে বেয়া পাই যায় তেওঁ তই অকণ বেছি ভাব যিটো মুঠতে যিয়েই নহওক তই আজি বিয়াৰ কথাটো কবিয়েই সি একো বেয়া নাপায় আৰু মোৰ বিশ্বাস সি তোৰ ভনীয়েৰৰ বিয়াৰ কাৰণে কিবা ভাল উপহাৰ দিব এ মোক এইবিলাক উপহাৰ চুপহাৰ একো নালাগে মাহীদেউ মাথো মই ঘৰলৈ যাবলৈ পালে হ'ল আৰু অ' মাহীদেউ বেয়া নাপায় যদি আপুনি এবাৰ ছাৰক কৈ দিব নেকি কথাটো মোৰ কাম নাই আৰু হেৰৌ ভনীয়েৰৰ বিয়া তোৰ আৰু সেই কথাটো তই নিজে নকৈ মই কৈ দিব লাগে সেইকণ কলিজা লৈ তই জীয়াই থাকিবলৈ আহিছ মই নোৱাৰো এইবোৰ ক'ব ছে বৰ বিপাঙত পৰিলো নহয় মাহীদেউ অ মাহীদেউ শুনকচোন এই মায়াবিনী সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গডৰেজ এক্সপৰ্ট ডগুণ এলোভেৰাৰে আপডাল নতুন গডৰেজ এক্সপৰ্ট ৰিচ ক্ৰীমৰ সৈতে নিমাইল নিমাইল ঘৰ বিশুদ্ধ ঘৰ য়ামাহা ৰে জি আৰ 125 FI হাইব্ৰিড আৰু বন্ধন বেংক।